চাৰিওফালে যেতিয়া বানপানী হৈ আছিল, ২৭ তাৰিখে আমি শিৱসাগৰৰ পাণবেচালৈ বান সাহায্য দিবলৈ গৈছিলোঁ। আমাৰ সামৰ্থ্য অনুযায়ী অলপ সহায় আগবঢ়াবলৈ চেষ্টা কৰিছিলোঁ আৰু কিছু মুহূৰ্ত কেমেৰাত ধৰি ৰাখিছিলোঁ। তাকেই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। নমস্কাৰ। পানী লাহেকে নামিছে যদিও বহু লোকৰ জীৱন এতিয়াও স্বাভাৱিক হৈ উঠা নাই। তথাপিও তাতেই পোৱা মৰম আৰু হাঁহি আমাৰ বাবে এটা সুন্দৰ স্মৃতি হৈ ৰ'ল। খালি চাওকচোন, এগৰাকী খুৰীয়ে আহি মোক ইমান মৰমত খাবলৈ দিয়া সেই মুহূৰ্তটো। এইফালে আছে আকৌ আমাৰ অৰ্গেনাইজেশ্যনটোৰ মেইন মানুহজন। সকলো কাম সুন্দৰকৈ এওঁৱেই আগবঢ়াই নিছে। সাহায্য কাম সমাপ্ত কৰি আমি সকলোবোৰ পুনৰ ঘৰলৈ বুলি উভতিলোঁ। সকলোৰে মৰম আৰু সমৰ্থনৰ বাবে অশেষ ধন্যবাদ।